এইটো হল লাজুকি বান্দৰ বুলি কয়, ইংৰাজীত কয় স্লো লৰিছ। এইটো এইটো হল লাজুকি বান্দৰ বুলি কয়, ইংৰাজীত কয় স্লো লৰিছ। এইটো এইটো দুষ্প্ৰাপ্য এনিমেল হয়, বহুত কমকে পায়। এইটো অসমত বহুত কমকে আছে। এইটো প্ৰাইমেট স্পেচিছ হয়, বহুত কমকে পাইছে। ইয়াৰ জনসংখ্যা কমি আহিছে। এতিয়া আজি খবৰটো আহিছে, খবৰটো অহাৰ জেগাটো হল আমাৰ গোৱালা পথাৰ, আৰু ইয়াত নিয়াৰেষ্ট আমাৰ অভয়পুৰ ৰিজাৰ্ভখন আছে, আৰু বেক চাইডত আমাৰ দিল্লী ৰিজাৰ্ভখন আছে। এই জন্তুটো সম্ভৱত মানে এনেকুৱা ৰেইন ফৰেষ্ট য'ত য'ত থাকে সেইবোৰত বেছিকে পায়, এইটো পোৱা যায়। সেইটো তো বস্তুটো খবৰ দিয়াৰ লগে লগে আমি আহিলোঁ। মোৰ লগত আছে আমাৰ এচিএফ ছাৰ, মোৰ আৰু কৰ্মচাৰী, মোৰ ষ্টাফবোৰ আছে। খবৰটো দিয়াৰ লগে লগে আমি আহিলোঁ। এই লিচু গছ এটাত উঠি আছিলে, তো ল'ৰা এটাই তাক ৰেস্কিউ কৰিব যাওঁতে ওপৰত উঠোতে অলপ কামুৰিলে, হাতত হাতত কামুৰিছে। তো ছেকেণ্ড টাইম আমি এটেণ্ড কৰোঁতে ৰেস্কিউ কৰা হ'ল আৰু ইয়াত। এইটো হল লাজুকি বান্দৰ বুলি কয়, ইংৰাজীত কয় স্লো লৰিছ। এইটো এইটো দুষ্প্ৰাপ্য এনিমেল হয়, বহুত কমকে পায়। এইটো অসমত বহুত কমকে আছে। এইটো প্ৰাইমেট স্পেচিছ হয়, বহুত কমকে পাইছে। ইয়াৰ জনসংখ্যা কমি আহিছে। এতিয়া আজি খবৰটো আহিছে, খবৰটো অহাৰ জেগাটো হল আমাৰ গোৱালা পথাৰ, আৰু ইয়াত নিয়াৰেষ্ট আমাৰ অভয়পুৰ ৰিজাৰ্ভখন আছে, আৰু বেক চাইডত আমাৰ দিল্লী ৰিজাৰ্ভখন আছে। এই জন্তুটো সম্ভৱত মানে এনেকুৱা ৰেইন ফৰেষ্ট য'ত য'ত থাকে সেইবোৰত বেছিকে পায়, এইটো পোৱা যায়। সেইটো তো বস্তুটো খবৰ দিয়াৰ লগে লগে আমি আহিলোঁ। মোৰ লগত আছে আমাৰ এচিএফ ছাৰ, মোৰ আৰু কৰ্মচাৰী, মোৰ ষ্টাফবোৰ আছে। খবৰটো দিয়াৰ লগে লগে আমি আহিলোঁ। এই লিচু গছ এটাত উঠি আছিলে, তো ল'ৰা এটাই তাক ৰেস্কিউ কৰিব যাওঁতে ওপৰত উঠোতে অলপ কামুৰিলে, হাতত হাতত কামুৰিছে। তো ছেকেণ্ড টাইম আমি এটেণ্ড কৰোঁতে ৰেস্কিউ কৰা হ'ল আৰু ইয়াত।